হেল্ল' ভিউয়াৰ্ছ, আজি আপোনালোকলৈ লৈ আহিছোঁ কাজুৰে সৈতে বনোৱা চিকেনৰ এটা ৰেচিপি। আহকচোন চাওঁ আমি ইয়াক কেনেদৰে বনালোঁ। ইয়াৰ বাবে আমাক প্ৰয়োজন হ'ব সৰুকৈ কাটি লোৱা বিলাহী, পিঁয়াজ, কেইটামান কাজু, অলপমান কেঁচা ধনিয়াৰ পাত, কেইটামান কেঁচা জলকীয়া আৰু আদা নহৰু। নেক্সট আমাক লাগিব গোটা গৰম মছলা, তাৰ ভিতৰত থাকিব ডালচেনি, লং, ইলাচি আৰু গুড়ি মছলাৰ ভিতৰত থাকিব জিৰা, ধনিয়াৰ গুড়ি, হালধি আৰু তেজপাত। প্ৰথমতে আমি কেৰাহী এখনত মিঠাতেল গৰম হ'বলৈ দিছিলোঁ। নেক্সট তাতে দি দিছোঁ আমি সৰুকৈ কাটি লোৱা পিঁয়াজখিনি। ইয়াত আমি তেল বেছি ব্যৱহাৰ কৰা নাই। নেক্সট আমি ইয়াতে দিছোঁ বিলাহীখিনি। তাৰপিছত আমি ইয়াতে দিছোঁ আদা আৰু নহৰুখিনি, যিখিনি আমি আদাখিনি আমি অলপ কাটি লৈছোঁ আৰু নহৰুখিনি গোটাকৈ দিছোঁ। নেক্সট আমি ইয়াতে দিছোঁ কাজু, তাৰপিছত দিছোঁ কেঁচা জলকীয়াকেইটা। নেক্সট দিছোঁ আমি ডালচেনি, ইলাচি আৰু লং। এতিয়া আমি এই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এইখিনিৰ আমি এটা পেষ্ট বনাই ল'ম, গতিকে তেল বেছি ইউজ কৰা নাই। অকণমান আমি ইয়াক ভাজ খাবলৈ দিছোঁ। এতিয়া এইখিনি আমি এখন প্লেটত উলিয়াই অলপ সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ দিছোঁ, যাতে এইটো ভালদৰে পেষ্ট বনাব পাৰি। এতিয়া আমি সেই কেৰাহীখনতে আকৌ অলপমান মিঠাতেল দিছোঁ। নেক্সট আমি ইয়াতে তেজপাতকেইটা অলপ ফালি দিছোঁ আৰু গুড়ি মছলাখিনি ইয়াতে দি দিছোঁ। বেলেগ মছলা ব্যৱহাৰ কৰা নাই। আৰু অকণমান সময়ৰ কাৰণে আমি এইখিনি ভাজিব দিছোঁ। নেক্সট আমি ইয়াতে দি দিছোঁ চিকেনখিনি। চিকেনখিনি অলপমান বইল কৰি লৈছিলোঁ আৰু এই গোটেইখিনি ভালদৰে আমি ভাজি ল'ম। ইয়াতে দি দিছোঁ সোৱাদ অনুযায়ী নিমখ। মাংসখিনি অকণমান সময়ৰ বাবে আমি ভাজি ল'ম, শ্ল' ফ্লেমতে ভাজিম যাতে এইখিনি অলপমান ৰঙচুৱা হয়। তেতিয়ালৈকে আমাৰ বিলাহী, আদা, নহৰু গোটেইখিনিয়ে ঠাণ্ডা হৈ যাব। এইখিনি এতিয়া আমি অলপমান ৰঙা পৰালৈকে ভাজিম। নেক্সট আমি এইখিনি অলৰেডি ঠাণ্ডা হৈ গ'ল, এইখিনি আমি এতিয়া এটা পেষ্ট বনাই ল'ম। গতিকে আমি এইখিনি এতিয়া গ্ৰাইণ্ড কৰিব দিম। এতিয়া এইখিনি আমি পিছত মাংসখিনিত ইউজ কৰিম। মাংসখিনিও ভাজ খাইছে। এতিয়া আমি অলপমান আদা নহৰুৰ পেষ্ট আমি ইয়াতে দি দিছোঁ, দি আকৌ ভালদৰে লৰাই দিছোঁ। এতিয়া আমি ইয়াতে দি দিছোঁ আমাৰ পেষ্টখিনি। আৰু এইখিনি আমি গোটেইখিনি দিয়া হোৱাৰ পিছত আমি এইখিনি আৰু অলপমান ৰঙা পৰালৈকে ভাজি ল'ম, যাতে গোটেইখিনি ভালদৰে মাংসখিনিত লাগি যায়। দেখিছে নহয় তেলখিনি ছেপাৰেট হৈ গৈছে। শ্ল' ফ্লেমতে ভাজিব। মাংসটো অলপমান টাইম দি বনালে ভাল হয়। এতিয়া এইখিনি ভাজ খোৱাৰ পিছত আমি পানী দি দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ। আৰু কিছু সময়ৰ বাবে আমি এইটো এনেদৰে এৰি দিম যাতে ভালকৈ উতল আহে। মাংসটো যিহেতু বইল কৰি লৈছিলোঁৱে, গতিকে বেছি সময় নালাগে। এয়া দেখিছে উতলিবলৈ আৰম্ভ কৰিছে। লাষ্ট আমি ইয়াতে কেঁচা ধনিয়াৰ পাতখিনি দি দিছোঁ। এইটো আমাৰ নমাব পৰা হৈয়ে গৈছে। এয়া আমাৰ কাজু চিকেন ৰেডি হৈ গৈছে। এয়া চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে। এইটো আপুনি ৰুটিৰ লগতো খাব পাৰে, ভাতৰ লগতো খাব পাৰে। আপোনালোকে বনাই চাওক।